Hello everyone, Murnisa's World Channel to Loi. Aku ebar hokoloke swagatam janaisu. Aru aji moi bhabisu duporia moi ebar koisilu je apunalokok moi mushroom recipe lage jodi moi dim aru tat comment ahisile je mushroom recipe tu lage. So aji moi hetu recipe apunalokok dekhuam. Aru ghorot jehetu mushroom nai moi loi ahu. আৰু এজোৰ কাপোৰ আছে এজোৰ সিলাব দিও এতিয়া মই আৰু বাবু মামাৰ লৰা আমি দুটাই যাই বজাৰখিনি কৰি আহো বলা দিলো মাশরুম আনিলো আৰু টিকলি কান্দি আছেলে তো মই অকণমান লৈ দিলো লৈ তাই এতিয়া এখন বেডত থুৱাই দিলো এখন মামি দিছিলে ডাঙৰ মামি ও হাই দিছে দেই হাই তো এতিয়া বলে এখিনি মই রেডি কৰো মাশরুমৰ মই লৈছিলো নেচাৰ্স ফ্রুট প্ৰিমিয়াম বাটন মাশরুমটো আৰু সেইটো মই এতিয়া অকমান বইল হ'ব দিছো লগতে আলু দুটা দিছো আৰু মাশরুমখিনি মই গেছত বইল হ'ব দিছো আৰু ইয়া চাৰিটামান হুইছেল যোৱাৰ পিছত এটো বন্ধ কৰিম বিলাহী কাটি লৈছো আৰু মাশরুমৰ বাবে মই ইয়াত আদা নেহৰু আৰু জলকীয়া পেষ্ট বনাই লৈছো তাৰ পিছত এই আলু আৰু মাশরুম মই দহিনিয়ে বইল কৰি এটা কাটি কুটি লৈছো ইয়া পিয়াজ মই দুটা দিছো বিলাহী তাৰ পিছত ইয়াত মই মিঠাতেল দি লৈছো ভাতকিটা বহাই দিছে মাই আৰু এই গুটেখিনি হয় মানে মাই চা বহাই দিছে এইটো বাৰু কোনে কোনে কৰে জানাবখিনি গৰম হোৱাৰ পিছত মই তাত পাঁচফোৰণ দি দিছো মই তেজপাত নিদিওঁ আপোনালোকে দিব পাৰে এতিয়া পিয়াজখিনি দি দিছো আৰু এইখিনি অকণমান ব্ৰাউন কালাৰ নহোৱালে মই তাক ভাজি থাকিম এতিয়া জলকীয়াও দি দিছোঁ দুটা মই তাত পেষ্টখিনিতো জলকীয়া দিছোঁ আৰু ইয়াতো দিছোঁ আপোনালোকে কম জ্বলা হ'লে নিদিব নিদিলেও একো নাই বাৰু এতিয়া এইখিনি অকণমান ফ্ৰাই কৰি আছোঁ এতিয়া বিলাহীখিনিও দি দিছোঁ আৰু অকণমান এই গোটেইখিনি ফ্ৰাই কৰি লওঁ আৰু এতিয়া আদা নহৰু আৰু জলকীয়াৰ পেষ্টটো দি দিলোঁ আৰু সেইখিনিও অকণমান এতিয়া মই ফ্ৰাই কৰি লওঁ আৰু এইখিনি মই ফ্ৰাই কৰি আছোঁ আৰু মই তাত অকণমান চেনি দিম চেনি দিলে কি হয় কালাৰটো খুব ধুনীয়া হয় আৰু মই এনেও চেনি দিলে পনীৰ মাছৰুম এইবোৰ খাই ভাল পাওঁ আৰু এতিয়া মই ফ্ৰাই কৰি বইল কৰি লোৱা আলুখিনি দি দিছোঁ ইয়াৰ লগত অকণমান ফ্ৰাই কৰিম তাৰপিছত মই মছলা এড কৰিম আৰু এতিয়া মই হালধি নিমখ জিৰা আৰু অকণমান ৰেড চিলি দিছোঁ বেছি মছলা ইয়াত মই ব্যৱহাৰ কৰা নাই আৰু এতিয়া বইল কৰি লোৱা মাছৰুমখিনিও দি দিছোঁ তাৰপিছত এইটো ধুনীয়াকৈ ফ্ৰাই কৰি ল'ম আৰু এইফালে দালিটো বহুৱাই দিছোঁ আৰু এতিয়া মই অকণমান ইয়াত পানী এড কৰি দিছোঁ তাৰপিছত এইখিনি শুং গ'লে মই মেইন পানীখিনি দিম এতিয়া একেবাৰে পানী দি নিদিওঁ অকণমান অকণমানকৈ দি আছোঁ এইখিনি শুং গ'লে আৰু অলপ দি দিওঁ সেইখিনি পানীটো কমি যোৱাৰ পিছত শু যোৱাৰ পিছত মই আকৌ এতিয়া বেছিকৈ পানী দিছোঁ এইখিনি আকৌ শু যোৱাৰ পিছত মই যদি ভাল হয় তেনেহ'লে খাব পৰা হয় নুমুৱাই দিম এতিয়া হাই ফ্লেমত মই তাক খাবলৈ দিছোঁ এইফালে মাছৰুম উতলি আছে আৰু এইফালে মই দালিটো তেল মাৰি দিম তাৰ বাবে মই বিলাহী লৈছোঁ পিঁয়াজ লৈছোঁ শুকান জলকীয়া আপোনালোকেও কেতিয়াবা দালি তেল মাৰিলে বিলাহী দিয়েনে সৰু সৰুকৈ কুটি মই এদিন এনেই ট্ৰাই কৰিছোঁ বহুত ধুনীয়া দেখি চ' মই এতিয়া মোৰ মাছৰুমখিনি হৈ গ'ল মই নুমুৱাই দিলোঁ আৰু এইফালে বহাই দিছোঁ ভাজি বান্ধাকবি আলু সৰু আলু আৰু মা লৈ আছে টিকলিক সেয়া যিহেতু বাবু আৰু আমাৰ সৰু বাবু সি কেমেৰাত নাহে মা অলপ মাক অলপ টেষ্ট কৰিব দিলোঁ কেনেকুৱা হৈছে মা জ্বলা কিন্তু অলপ বেছি হ'ল ভাল লাগিছে মোৰ বনাই মেলি হৈ গ'ল মায়ে ভাতকেইটা বহাই দিলে সেয়া দালি মাছৰুম ভাজি গোটেইখিনি হৈ গ'ল কৰি দিলোঁ এতিয়া ভাতকেইটা মই চবতকৈ বেয়া পোৱা কাম ভগোৱা আৰু ভাত তাত বৰা সেইখিনি নোৱাৰোঁ এতিয়া মই টিকলিক লওঁ আৰু মায়ে বাঢ়ি দিব আমাক হ'ব গোটেইকেইটাকে সৰু বাবু ডাঙৰ বাবু আজি ই হেনো যাব কিন্তু মই যাব নিদিওঁ কি হয় চাওঁ যাম এতিয়া ডাঙৰ মামাকে টিকলিক লৈ আছে আজি ফাৰ্ষ্ট ভাত ভাজি আৰু মাছৰুম বাবুহঁতে খাই আছে সি যাব আজি
তার এবাৰ হে পুলিশত পুলিশত হে দিছে ন এডমিট দিব কালি কি হল কেনে গৈছে বাবু কেনে গৈছে মাশরুম ভালো আছে জল আছে না জল আছে তাক না দেখা বাৰু মুখখন বাবু কেনে গৈছে এই বহি আছে দিলা হি একদম কেমন ময়ো খাই লও তাৰ পিছত মা হাবো মাল্টিপ্লিক লম এই বাবু যাব লাল থাকিব দিলো কিন্তু নাই হি না থাকে এয়া ভাগিনীক পুরা ফটো তুলি আছে এ সরু বাচ্চা ফ্লাস নজ্বলায় আর কেতা আইবি আর কেতা আইবি বাপরে আর এবছর বার্থডে আগত নাহা এই মামাও পাহাড় বার আর এতিয়া বাবু যাব তাক বাতলৈকে থৈ আহোঁ এইফালে টিকলিও আছে আৰু ই গল আৰু বাবু আগবঢ়াই দিব গল থৈ মা আহিলো টিকলি আছে ভিতৰত তো আজি ভিডিঅ'টো কেনেকুৱা পালে মোক জনাব আজিৰ ভিডিঅ'টো ৰেচিপি প্লাছ ব্লগ যিমান পাৰো দেখুৱালো বেছি দীঘলীয়া নকৰোঁ ৰেচিপিটো কেনেকুৱা পালেও জনাব আৰু আপোনালোকেও ট্ৰাই কৰিব একদম ঘৰুৱা ষ্টাইলত বনাইছোঁ আৰু বনাই কিনে কেনেকুৱা লাগে খাই মোক কমেণ্টত জনাব টিল দেন টেক কেয়াৰ বাই বাই